আৰু যিখিনি মোৰ হাতৰ আছিল মই হাঁহ মুৰ্গী গাহৰি ছাগলী পুহি পেলাই জমা কৰিছিলোঁ এইখিনি কম মোক দিয়ে এছ পিয়ে লুটি পুতি লৈ গ'ল ৰাতি আহি ৰজা খুলি আজি মই কাৰ লগত জীয়াম সেই ছোৱালীৰ চিন্তাতে মোৰ ল'ৰাটো সদায় মোবাইলটো ওলাই কেনে মনে মনে চাই থাকে আৰু কান্দি থাকে সেইবিলাক সুখ সোমাই কেনে ল'ৰাছোঁ মোৰ ল'ৰাটোও হেৰাই ল'লোঁ মই এতিয়া অকলে মই কি কৰিম অকলে কাক চাই থাকিম আৰু যিখিনি মোৰ হাতৰ আছিল মই হাঁহ মুৰ্গী গাহৰি ছাগলী পুহি পেলাই জমা কৰিছিলোঁ এইখিনি কম মোক দিয়ে এছ পিয়ে লুটি পুতি লৈ গ'ল ৰাতি আহি ৰজা খুলি সেইখিনিও মোক নিদিলে মোৰ খুচুৰে মুচুৰে মোৰ মোৰতো 130,000 টকা নিছে একদম একদম চব তাতে মোৰ বিভিন্ন ধৰণৰ 50 টকা 100 টকা 200 টকা 1,000 টকা 500 টকা এনেকৈ যি টি আছে মোৰ হিচাপ নাই সেইখিনি মোৰ 130,000 টকা মই মুঠতে ৰাখিছিলোঁ মোৰ কিবা বিপদে আপদে ৰাখিব বুলি লাগিব বুলি আৰু ছোৱালীটোও ককায়েকক বাহিৰত লৈ যাম বুলি অলপ পইচা গোটাইছিলে তেওঁক ছুটি বিচাৰিম বুলি মই ঘৰৰ পৰা ছোৱালীৰ লগত গৈছোঁ ছুটি বিচাৰিম গৈ আহি দাদাক লৈ যাম হাঁ মই কেনেকৈ থাকিম অসমৰ ৰাইজক ভিক্ষা খুজিছোঁ মই সকলোৱেও 2-1 টকা সহায় কৰিছে শ্ৰাদ্ধ ক্ৰীড়া কৰিলোঁ মই সকাম চকাম পাতিলোঁ তো মোক 50,000 টকাই হেৰি ফাণ্ডাৰ ফাণ্ডৰ পৰা এছ পিৰ ফাণ্ডৰ পৰা দিছে মোক কি হয় 50,000 টকা 50,000 টকা কি হয় চি এম ছাৰে নিজেই বিচাৰ কৰিব আজি মই কাৰ লগত জীয়াম সেই ছোৱালীৰ চিন্তাতে মোৰ ল'ৰাটো সদায় মোবাইলটো ওলাই কেনে মনে মনে চাই থাকে আৰু কান্দি থাকে সেইবিলাক সুখ সোমাই কেনে ল'ৰাছোঁ মোৰ ল'ৰাটোও হেৰাই ল'লোঁ মই এতিয়া অকলে মই কি কৰিম অকলে কাক চাই থাকিম কাৰ লগত থাকিম ল'ৰা ছোৱালীকেইটাই যদি নাই মই মৰি গ'লেও ভাল হ'ব মই মৰি যোৱাই ভাল জীয়াই থাকিতো একো লাভ নাই সেইকাৰণে মোৰ